নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো মই আপোনালোকৰ লগত আলোচনা কৰিবলৈ লৈছোঁ গুৱাহাটী ইউনিভাৰ্চিটি NEP কোৰ্চৰ অৰ্থাৎ ফ'ৰ্থ ইয়াৰ আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰেমৰ BA BCOM BSCৰ বাবে মাল্টি ডিচিপ্লিনেৰী ছাবজেক্টৰ বেচিক ইন লাইফ ছায়েন্সৰ টেক্সট বুকখনৰ বিষয়ে, লগতে ছিলেবাছখিনি, লগতে কণ্টেণ্টছখিনি, লগতে কেনেকুৱা ধৰণৰ টপিকৰ ওপৰত কিতাপখন লিখি উলিয়াইছে আৰু কোনজন ৰাইটাৰ কিতাপ লিখিছে আৰু কিতাপখন ক'ত পাব, গোটেইখিনি ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। ভিডিঅ'টো শেষলৈ চাব আৰু যদি চেনেলটোত প্ৰথমবাৰৰ বাবে ভিডিঅ'বোৰ চাই আছে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। আজি ভিডিঅ'টো মই আপোনালোকৰ লগত আলোচনা কৰিবলৈ লৈছোঁ গুৱাহাটী ইউনিভাৰ্চিটি এণ্ড FYUCP অৰ্থাৎ ফ'ৰ্থ ইয়াৰ আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰেমৰ BA BCOM BSCৰ বাবে যিসকল ষ্টুডেণ্টে MDC অৰ্থাৎ মাল্টি ডিচিপ্লিনেৰী ছাবজেক্টৰ বেচিক ইন লাইফ ছায়েন্সৰ টেক্সট বুক হিচাপে লৈছে, বেচিক ইন লাইফ ছায়েন্স ছাবজেক্টটো লৈছে, তেওঁলোকৰ বাবে কোনখন টেক্সট বুক ল'ব আৰু কেনেকুৱা ধৰণৰ টপিকৰ ওপৰত কিতাপখন লিখি উলিয়াইছে আৰু কোনজন ৰাইটাৰে কিতাপখন লিখিছে, গোটেইখিনি ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো শেষ লৈ যাব। প্ৰথমে মই আপোনালোকৰ সুবিধাৰ বাবে দেখুৱাই দিছোঁ ছিলেবাছখিনি চাৰিটা চেপ্টাৰ দিয়া আছে, চাৰিটা চেপ্টাৰ কেনেকুৱা ধৰণৰ চেপ্টাৰৰ ওপৰত টপিকৰ ওপৰত কিতাপখন লিখি উলিয়াইছে আপোনালোকৰ আগত মই দেখুৱাই দিছোঁ। ইয়াৰ পিছত মই দেখুৱাই দিছোঁ কণ্টেণ্টছখিনি, কণ্টেণ্টছখিনিত কি কি দিয়া আছে, ছিলেবাছ ৱাইজ দিয়া আছে। আৰু যিসকল ষ্টুডেণ্টে বৰ্তমান গুৱাহাটী ইউনিভাৰ্চিটি এণ্ডাৰ ফ'ৰ্থ ইয়াৰ আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰেম কৰি আছে, তেওঁলোকে MDC অৰ্থাৎ মাল্টি ডিচিপ্লিনেৰী কোৰ্চৰ বাবে বেচিক ইন লাইফ ছায়েন্স ছাবজেক্টটো লৈছে, তেওঁলোকে এই টেক্সট বুকখন ল'ব। আৰু প্ৰথমে মই আপোনালোকৰ সুবিধাৰ বাবে ছিলেবাছখিনি দেখুৱাই দিলোঁ, ইয়াৰ লগতে কণ্টেণ্টছখিনি দেখুৱাই দিলোঁ আৰু ভিতৰত দুই এটা টপিকো আপোনালোকৰ সুবিধা বুলি দেখুৱাই দিবলৈ যত্ন কৰিম। প্ৰথমে মই আপোনালোকৰ সুবিধাভাৱে দেখুৱাই দিলোঁ বেচিক ইন লাইফ ছায়েন্সৰ টেক্সট বুকখন, ইয়াৰ লগতে ছিলেবাছখিনি, কণ্টেণ্টছখিনি আৰু ভিতৰত দুই এটা টপিকো। আৰু যিসকল ষ্টুডেণ্টে বৰ্তমান গুৱাহাটী ইউনিভাৰ্চিটি এণ্ড FYUCP ফ'ৰ্থ ইয়াৰ আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰেম কৰি আছে, তেওঁলোকে এই কিতাপখন ল'ব। আৰু এই কিতাপখন লিখি উলিয়াইছে প্ৰণৱ বৰা, তেখেতে লিখি উলিয়াইছে। আৰু এই কিতাপখন আপোনালোকে পাব গুৱাহাটীৰ পাণবজাৰত অৱস্থিত বিদ্যাঘৰ, বিদ্যাঘৰলৈকে আহিলে আপোনালোকে এই কিতাপখন পাই যাব, অথবা তেওঁলোকৰ লগত কণ্টেক্ট কৰিও আপোনালোকে এই কিতাপখন আপোনালোকৰ ডিষ্ট্ৰিক্টত, যিহেতু তেওঁলোকৰ কুৰিয়াৰ ছাৰ্ভিচটো আছে, কুৰিয়াৰ কৰি দিয়ে আপোনালোকে নিজৰ নিজৰ ডিষ্ট্ৰিক্টতো এই কিতাপখন ল'ব পাৰে। আজি ভিডিঅ'টো মই আপোনালোকৰ লগত আলোচনা কৰিলোঁ গুৱাহাটী ইউনিভাৰ্চিটি এণ্ড FYUCP অৰ্থাৎ ফ'ৰ্থ ইয়াৰ আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰেমৰ যিসকল ষ্টুডেণ্টে MDC মাল্টি ডিচিপ্লিনেৰী কোৰ্চৰ বাবে বেচিক ইন লাইফ ছায়েন্সৰ টেক্সট বুক হিচাপে লৈছে, এই টেক্সট বুকখনৰ বিষয়ে, লগতে ছিলেবাছখিনি, লগতে কণ্টেণ্টছখিনি আৰু কেনেকুৱা ধৰণৰ টপিকৰ ওপৰত কিতাপখন লিখি উলিয়াইছে আৰু কি কি টপিক দিয়া আছে, লগতে ভিতৰত টপিকবোৰ দেখুৱাই দিবলৈ যত্ন কৰিলোঁ। আৰু এই কিতাপখন আপোনালোকে গুৱাহাটীৰ পাণবজাৰত অৱস্থিত বিদ্যাঘৰত পাব, বিদ্যাঘৰলৈকে আহিলে আপোনালোকে এই কিতাপখন পাই যাব। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ। পুনৰ এটি নতুন ভিডিঅ' পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে নতুন নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ পাই থাকে আৰু আগলৈ মোৰ ভিডিঅ'বোৰ চাই থাকিব পাৰে। আৰু আপোনালোকৰ বন্ধু বান্ধৱীবোৰৰ লগত যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকো এই ভিডিঅ'টোৰ পৰা উপকৃত হয়। ধন্যবাদ।